হাই ষ্টুডেণ্টছ, আজি তোমালোকে এবিডিটোত ক্লাছ এইটৰ অনুশীলনী ফ'ৰ এৰ কুৱেশ্যন নম্বৰ থ্ৰীটো চল্ভ কৰিবা। কুৱেশ্যন নম্বৰ থ্ৰীটোত আমাক কৈছে সৰল কৰা। তেতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো আছে, তাৰ ফাৰ্ষ্ট কুৱেশ্যনটো আমাক দিছে টু টু দি পাৱাৰ থ্ৰী বাই টু ইনটু ফ'ৰ টু দি পাৱাৰ মাইনাছ ওৱান আপন টু। এইটো আমাক সৰল কৰিব দিছে। ইয়াত আমি টু, ইয়াত টু আছে ভূমি আৰু ইয়াত ফ'ৰ আছে, এই ফ'ৰটোক আমি টু কৰিব চাম। টু টু দি পাৱাৰ থ্ৰী আপন টুটো একেই থাকিব। ইয়াৰ ফ'ৰটোক যদি আমি টু টু কৰিব চাওঁ তেন্তে টু স্কুৱাৰ ইনটু ফ'ৰ হয়, গতিকে ফ'ৰৰ ঠাইত আমি টু স্কুৱাৰ লিখিলোঁ আৰু বাহিৰৰ ঘাত মাইনাছ ওৱান বাই টুটো একেই থাকিব। ইয়াৰ পিছত টু টু দি পাৱাৰ থ্ৰী আপন টুটো একেই থাকিব, তোমাৰ ইয়াৰ ভিতৰৰ ঘাটটো বাহিৰৰ ঘাটটো পূৰণ হৈ যাব। টু ইনটু মাইনাছ ওৱান ওৱান বাই টু, ওৱান ওৱান বাই টু পূৰণ হ'ব। ইয়াত দুই আৰু দুই কটাকটি যাব, তেতিয়া থাকি যাব টু থ্ৰী আপন টু ইনটু টু টু দি পাৱাৰ মাইনাছ ওৱান থাকি যাব। এতিয়া ইয়াত দুই আৰু দুই মিলি আছে, গতিকে ঘাট দুটা কি হ'ব, ইয়াত যোগ হ'ব। তো টু ঘাট দুটা আমি যোগ কৰি দিম, টু ইয়াত যদি আমি চাওঁ লগাও কি আহিব, টু ইয়াত থ্ৰীটো একেই থাকিব, প্লাছ মাইনাছ মাইনাছ। ইয়াত যদি ওৱান আছে তলতো ওৱান ওৱান আছে বুলি যদি ধৰি লওঁ, লগাও টু ল'লোঁ, গতিকে ওৱান ইনটু টু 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 দি পাৱাৰ, এইটো থ্ৰী মাইনাছ টু কৰিলে আমি ওৱান পাম আৰু তলত দুই আছে, গতিকে আমি উত্তৰটো পালোঁ কিমান, টু টু দি পাৱাৰ হাফ। আৰু হাফটো যদি আমি ৰোডত লিখোঁ, ৰোডডাল আহিব আৰু দুইটো দুভাগে আহিব। হাফটোৰ কাৰণে ৰুট আহিলে আৰু টুটো টু ভাগে আছে, গতিকে আনচাৰটো পালোঁ ৰুট টু, এইটো হ'ব ওৱানৰ উত্তৰ। ইয়াৰ পাছত যদি টুটো চাওঁ তেন্তে থাৰ্টি ছিক্স আপন ওৱান, থাৰ্টি ছিক্স টু দি পাৱাৰ ওৱান আপন টু, তলত আছে ফৰ্টি এইট টু দি পাৱাৰ মাইনাছ টু ইনটু টুৱেণ্টি ছেভেন টু দি পাৱাৰ মাইনাছ টু আপন থ্ৰী। ইয়াত আছে টুৱেণ্টি ফ'ৰ টু দি পাৱাৰ ফ'ৰ, আকৌ বাহিৰত এটা তোমাৰ পাৱাৰ দিছে হাফ। ইয়াকো আমি ফাৰ্ষ্ট এই ইয়াৰ ভূমিবিলাক কি কৰিম, আমি ভাঙিবলৈ চাম। তো থাৰ্টি ছিক্সৰ আমি যদি স্কুৱাৰ লিখোঁ, ছিক্স স্কুৱাৰ, ছিক্স স্কুৱাৰ ইকুৱেল টু থাৰ্টি ছিক্স হয়, আৰু তোমাৰ বাহিৰত ঘাট কিমান আছে হাফ। এতিয়া যদি আমি ফৰ্টি এইটক ভাঙোঁ, ফৰ্টি এইটক যদি আমি ভাঙোঁ, মই এইডোখৰতে দেখাই দিছোঁ, ফৰ্টি এইটক যদি আমি ভাঙোঁ দুইৰে যদি কৰোঁ, দুই দুগুণ চাৰি, দুই চাৰিগুণ আঠ হয়, টু ইনটু টুৱেণ্টি ফ'ৰ পালোঁ। ইয়াত আমি টুৱেণ্টি ফ'ৰ পাইছোঁ আৰু ইয়াতো আছে তোমাৰ টুৱেণ্টি ফ'ৰ, গতিকে টুৱেণ্টি ফ'ৰটো আমি নাভাঙোঁ, নাভাঙোঁ, ফৰ্টি এইটটোক আমি টু ইনটু টুৱেণ্টি ফ'ৰ হিচাপে লিখিম। তো মাইনাছ টু আছে আৰু এইফালে আমি টুৱেণ্টি ছেভেনক আমি ভাঙিম। আমি জানো যে থ্ৰী কিউব কৰিলে টুৱেণ্টি ছেভেন হয়, তো টুৱেণ্টি ছেভেনত ঠাইত আমি থ্ৰী কিউব লিখিলোঁ আৰু ওপৰত ঘাটটো মাইনাছ টু আপন থ্ৰী আছে। ইয়াত তোমাৰ টু টুৱেণ্টি ফ'ৰত পাৱাৰ দুটা আছে, ফ'ৰ আৰু হাফ, গতিকে এই দুটা কি হৈ যাব আমি জানো, পূৰণ হয়। আৰু ইয়াত দুয়ে চাৰিক যাব কেইবাৰ, দুবাৰ কটাকটি কৰি দিছোঁ। ইয়াৰ পাছত তোমাৰ ছিক্স ছিক্স টু দুবাৰ টু আৰু এইফালে পাৱাৰ হাফটোৰ লগত দুইটাৰ পাৱাৰ কি হ'ব, পূৰণ হ'ব, টু ইনটু হাফ। আৰু ইয়াত যদি চাওঁ দুইটাৰে ঘাট কিমান আছে মাইনাছ টু, গতিকে দুইটা আমি দুইটাৰ ভিতৰলৈ যদি ঘাটটো যদি ভিতৰলৈ আনো, টু টু দুবাৰ মাইনাছ টু ইনটু টুৱেণ্টি ফ'ৰ টু দুবাৰ মাইনাছ টু হ'ব। আৰু ইয়াতো একে ঘাট দুটা কি হ'ব, ইয়াত পূৰণ হ'ব, থ্ৰী থ্ৰী টু দি পাৱাৰ থ্ৰী ইনটু মাইনাছ টু আপন থ্ৰীটো, এই দুটা পূৰণ হ'ব। আৰু তলত কি টুৱেণ্টি ফ'ৰ টু দি পাৱাৰ টু এটা থাকি গ'ল ইকুৱেল। এতিয়া ইয়াত দুই আৰু দুই কটাকটি গৈ আছে, ইয়াতো তিনি আৰু তিনি কটাকটি গৈ আছে, ইয়াত নাই, ইয়াতো আমি কৰিলোৱে, গতিকে এইফালে ছিক্স থাকিব আৰু ইয়াত থ্ৰী টু দি পাৱাৰ মাইনাছ টু থাকিব। ইয়াত তলত টু টু দি পাৱাৰ মাইনাছ টু ইনটু টুৱেণ্টি ফ'ৰ টু দি পাৱাৰ মাইনাছ টু থাকিব আৰু এইফালে টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ টু দি পাৱাৰ টু এটা থাকিব। ইয়াৰ পাছত আমি ইয়াত যিহেতু থ্ৰী আছে আৰু এইটো ছিক্স হয়, গতিকে আমি এইটো ছিক্সটোক যদি ভাঙোঁ থ্ৰী ইনটু টু লিখিব পাৰোঁ, আৰু যদি থ্ৰী টু দি পাৱাৰ মাইনাছ টুটো আমি একেবাৰে পূৰণ কৰি দিওঁ তেন্তে ইয়াক একেলগতে আমি এনেকৈ লিখিম। আৰু এইফালে টু টু দি পাৱাৰ মাইনাছ টু ইনটু টুৱেণ্টি
4 to the power minus 2 আকো 24 to the power 2 তো আমি সরে লৈ আনিলো ইডিয়া যদি আমি ভালদৰে চাও ইয়া 3 আৰু 3 মিলি আছে ইয়া 3 ওপৰ ঘাট 1 আছে ইয়া 3 ওপৰ ঘাট minus 2 আছে গতিকে আমি এই দুটা লগ লগাই দিলে 3 ঘাট 1 plus minus 2 হ'ব 1 plus minus 2 ঘাট দুটা যোগ হৈ যাব পূৰণ 2 এ দুটো আৰু এ দুটো যদি চাওঁ দুইটা কি হৈছে হৰণ হ'লে ঘাটকেইটা কি হয় বিয়োগ হয় গতিকে ইয়াৰ ওপৰ ঘাট 1 আছে আৰু ইয়াৰ ওপৰ minus 2 এটা আমি বিয়োগ কৰি দিম 2 দুইটাৰ কাৰণে এটাই 2 লিখ 2 আৰু ঘাটকেইটা 1 minus minus 2 ঘাটকেইটা minus হৈছে আৰু তলত বাকী কি থাকি গ'ল তোমাৰ 24 টু দি পাৱাৰ minus 2 আৰু ইনটু 24 টু দি পাৱাৰ 2 টু থাকি গ'ল গতিকে এই দুটা মিলি আছে ঘাটকেইটা কি হ'ব যোগ হ'ব minus 2 plus 2 ঘাট দুটা যোগ হৈছে এতিয়া ইয়াত যদি চাওঁ 3 1 প্লাছ মাইনাছে মাইনাছ 1 মাইনাছ 2 হ'ব ইনটু 2 ইয়াত যদি চাওঁ 1 মাইনাছ মাইনাছে প্লাছ হ'ব 1 প্লাছ 2 হ'ব আৰু ইয়াত যদি চাওঁ 24 এইটো মাইনাছ 2 প্লাছ 2 কেঞ্চেল যাব গতিকে কি থাকিব 0 এতিয়া ইয়াত যদি চাওঁ 3 টু দি পাৱাৰ মাইনাছ 1 হ'ব কাৰণ 1 মাইনাছ ওৱান টু হ'লে আমি মাইনাছ ওৱান পাম ইনটু টু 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 পাৱাৰ 3 হ'ব আৰু এইফালে 24 নটৰ মান আমি কিমান পাম জানো সূত্ৰ অনুযায়ী ওৱান হয় পাৱাৰটো যেতিয়া জিৰ' থাকে তাৰ মানটো সদায় ওৱানেই হ'ব ইয়াৰ মানটো যদি আমি লিখোঁ মাইনাছ 3 টু টু পাৱাৰ মাইনাছ ওৱান আছে আৰু মাইনাছ ওৱান থাকিলে আমি জানো তাক আমি সংখ্যাটো উল্টি যায় উল্টি গ'লে ই তললৈ আহিব অনলি 3 বহিব কাৰণ 3 টু টু পাৱাৰ ওৱান বুলি আমি নিলিখোঁ 3 টু টু পাৱাৰ ওৱানক আমি 3 বুলিয়ে লিখোঁ আৰু ওপৰত তোমাৰ 3 টু টু পাৱাৰ কিমান আছে 3 2 টু দি পাৱাৰ 3 এটা থাকি গ'ল ইয়াৰ মানটো যদি আমি ডাইৰেক্ট বহাই দিওঁ 2 3টা পূৰণ কৰিলে কিমান হ'ব 8 তো এইটো হ'ব আনচাৰ 8 আপন 3 ইয়াৰ পাছত আমি কুৱেশ্যন নম্বৰ 3টো চাম 3টোত দিছে 5 5 টু দি পাৱাৰ মাইনাছ 2 আপন 3 ইনটু 25 টু দি পাৱাৰ মাইনাছ চৰি মাইনাছ 9 3 আপন 2 তলত আছে 5 স্কুৱাৰ ইনটু 250 নট ইয়াত আমি ইয়াত 5 আছে ইয়াত 25 আমি 25টো 5ৰ 5ৰে মিলাবলৈ চাম ফাৰ্ষ্ট তো 5 টু দি পাৱাৰ মাইনাছ 2 আপন 3টো একেই থাকিব ইনটু 25টো যদি ভাঙো 5 স্কুৱাৰ হ'ব আৰু তোমাৰ 3 আপন 2টো একে থাকিব ইয়াৰ তলৰ 5 স্কুৱাৰ ইনটু আমি যদি এতিয়া ইয়াৰ মানটো চাওঁ যিহেতু পাৱাৰটো 0 আছে গতিকে ইয়াৰ মানটো টোটেল আমি কিমান পাম 1 এতিয়া 5 টু দি পাৱাৰ মাইনাছ 2 আপন 3টো একে থাকিব ইয়াৰ ঘাটকেইটা কি হ'ব একেলগ কৰি দিলে পূৰণ হ'ব 2 ইনটু 3 আপন 2 ইয়াত 2 আৰু 2 কেঞ্চেল যাব 5 স্কুৱাৰ ইনটু 1ৰ মানটো আমি 5 স্কুৱাৰ পাম ইয়াৰ পাছত ইয়াৰ 5 ইয়াৰ 5 মিলি আছে গতিকে ঘাট দুটা ইয়াত মাইনাছ 2 আপন 3 থাকিলে আৰু ইয়াত 3 থাকিলে এইকেইটা কি হ'ব যোগ হ'ব গতিকে মই একেবাৰতে কৰিছোঁ 5 মাইনাছ 2 আপন 3 ঘাটকেইটা যিহেতু যোগ হ'ব যোগ চিন দিছোঁ আৰু ইয়াত ঘাট কিমান থাকি গ'ল 3 আৰু তলত 5 স্কুৱাৰ আছে তলত 5 স্কুৱাৰ থাকিব ওপৰত যদি আমি ঘাটকেইটাৰ লখাও লওঁ 3 হ'ব মাইনাছ 2 প্লাছ ইয়াত 3টোৰ লগত আৰু এটা 3 পূৰণ হয় কিমান হ'ব 9 তো 5 এইটো মাইনাছ 2 প্লাছ 9 যদি কৰোঁ আমি 7 পাম চ' 7 আপন 3 হ'ব আৰু তলৰ 5 স্কুৱাৰটো একেই থাকিব এতিয়া ইয়াত 5 ইয়াতো 5 আছে আৰু ঘাট দুটা কি হৈছে ঘাট দুটা বেলেগ বেলেগ আছে আৰু এই দুটা হৰণ হৈ আছে গতিকে হৰণ হ'লে আমাৰ ফৰ্মুলা আছে কি হ'ব মাইনাছ হয় ঘাটকেইটা গতিকে 7/3 মাইনাছ কি হ'ব ইয়াৰ তলৰ ঘাটটো কিমান আছিলে 2 এতিয়া দুইটাৰে যদি লগাও 3 লওঁ তেন্তে 7 মাইনাছ 3 দুইটোৰ লগত 3 এটা পূৰণ হ'ব গতিকে 6 হ'ব এতিয়া 5 টু দিব আমি কিমান পাম তলৰ 3টো 3 ভাগে দিব 7 মাইনাছ 6 আমি জানো কিমান হ'ব 1 আৰু এতিয়া আমি 3 ভাগৰ 1 পালোঁ ভগ্নাংক ৰূপত আছে এইটো পাৱাৰটো ইয়াক যদি আমি ৰোডত লিখোঁ তেন্তে 3 ৰোড বুলি লিখোঁ
এইটো কুৱেশ্যন নম্বৰ ওৱানত কৰিছিলোঁ। তো ইয়াৰ মানটো আমি থ্ৰী ৰুট লিখিছোঁ আৰু ফাইভ টু ফাইভ বেগে লিখিছোঁ, গতিকে আনচাৰটো পাম থ্ৰী ৰুট ফাইভ। ইয়াৰ পাছত কুৱেশ্যন নম্বৰ ফ'ৰটো চাওঁ। কুৱেশ্যন নম্বৰ ফ'ৰটো দিছে থ্ৰী ফ'ৰ থ্ৰী টু দি পাৱাৰ ওৱান বাই থ্ৰী, আকৌ বাহিৰত ঘাট আছে হাফ ইনটু ৰুট টু, আৰু তলত আছে তোমাৰ ফ'ৰ্টি নাইন টু দি পাৱাৰ মাইনাছ থ্ৰী আপন টু, আৰু পূৰণ ৰুট ফ'ৰ্টিন দিছে। এইটো আমি কৰিব লাগে। এতিয়া ভালদৰে যদি চোৱা, ইয়াত তোমাৰ থ্ৰী ফ'ৰ থ্ৰী আৰু ফ'ৰ্টি নাইনটো আমি ভাঙিব লাগিব ফাৰ্ষ্ট ইয়াত, গতিকে থ্ৰী ফ'ৰ থ্ৰীটো যদি কিউবৰ তোমালোকে সংখ্যাবিলাক মনত আছে তেন্তে ছেভেন কিউব কৰিলে আমি থ্ৰী ফ'ৰ থ্ৰী পাওঁ। এইটো তোমালোকে কৰি উলিয়াই চাব পাৰা, ছেভেন কিউব হ'লে থ্ৰী ফ'ৰ থ্ৰী পাবা। গতিকে মই থ্ৰী ফ'ৰ থ্ৰীৰ মানটো ছেভেন কিউব লিখিছোঁ, আৰু এই কিউবটো তোমাৰ আৰু এটা ইয়াত ঘাট আছে কিমান ওৱান বাই থ্ৰী, সেইটোৰ লগত কি হ'ব পূৰণ হ'ব, আৰু বাহিৰত ওৱান বাই টুটো আছেই। ইয়াৰ পিছত ফ'ৰ্টি নাইনটো ছেভেন স্কুৱাৰ হয় এইটো জানাই, ইয়াৰ স্কুৱাৰটো বাকী আৰু এটা ইয়াত থকা ঘাটটোৰ লগত কি হয় পূৰণ হয় মই ডাইৰেক্ট কৰি দিছোঁ, আৰু এইটো মানে ৰুট ফ'ৰ্টিনটো একেই থাকিব। এই দুইটো এই দুইটো কটাকটি যাব, ইয়াৰ থ্ৰীটো ইয়াৰ থ্ৰীটোৰ লগত কটাকটি যাব, গতিকে মই এইটো ছেভেন টু দি পাৰ ইয়াত কিমান থাকি যাব হাফ, কিন্তু ৰুট টুটো যদি আমি ভগ্নাংকৰ ৰূপত ৰুটডাল যদি ভগ্নাংকত লিখোঁ তেন্তে টু টু দি পাৱাৰ হাফ হ'ব। ইয়াত ছেভেন টু দি পাৱাৰ মাইনাছ থ্ৰী ইনটু ৰুট ফ'ৰ্টিন থাকি যাব। ইয়াৰ পিছত তোমাৰ ইয়াৰো ঘাট হাফ, ইয়াৰো ঘাট হাফ, গতিকে এইটো যদি আমি কমন লওঁ ছেভেন ইনটু টু ঘাটটো বাঢ়িলে যাব কমনটো হাফ, আৰু এইফালে ছেভেন টু দি পাৱাৰ মাইনাছ থ্ৰী আছে ইনটু ৰুট ফ'ৰ্টিন। এতিয়া যদি এই দুটা পূৰণ কৰি দিওঁ ফ'ৰ্টিন হ'ব, ফ'ৰ্টিনৰ ঘাটটো তোমাৰ হাফ হ'ব, হাফ ধৰক আমি ৰুট হিচাপে লিখোঁ, আৰু তলত তোমাৰ ছেভেন টু দি পাৱাৰ মাইনাছ থ্ৰী ইনটু ৰুট ফ'ৰ্টিন আছে, এই দুটা কি হ'ব কটাকটি যাব, গতিকে ওৱান বাই কিমান থাকিব ছেভেন আপন থ্ৰী। আৰু এতিয়া যিহেতু ইয়াত মাইনাছ আছে ইয়াক যদি আমি উল্টিয়াই লিখোঁ তেন্তে ছেভেন টু দি পাৱাৰ থ্ৰী হ'ব, তলৰ ওপৰৰ ওৱানটো তললৈ যাবগৈ যোনটো আমি নিলিখোঁ, গতিকে এইটো হ'ব ইয়াৰ আনচাৰ। তাৰপাছত এই ভিডিঅ'টোত মই কুৱেশ্যন নম্বৰ অনলি ফাইভটো দেখুৱাম, তাৰ পাছৰকেইটা পাছৰ ভিডিঅ'ত দেখুৱাম। ফাইভটো চাওঁ, টুৱেণ্টি ছেভেন টু দি পাৱাৰ মাইনাছ টুৱেণ্টি ছেভেন টু দি পাৱাৰ মাইনাছ টু আপন থ্ৰী আছে, আৰু বাহিৰত আকৌ তোমাৰ আছে মাইনাছ ফাইভ আপন টু, আৰু নাইন টু দি পাৱাৰ হাফ আছে, আকৌ বাহিৰত তোমাৰ এটা ঘাট আছে ফ'ৰ। তো ফাৰ্ষ্ট আমি দুটা দুটা ঘাট আছে এই দুটা আমি ফাৰ্ষ্ট পূৰণ কৰি ল'ম, টুৱেণ্টি ছেভেন ঘাট দুটা পূৰণ হয়, পূৰণ কৰি লৈছোঁ। ইয়াত দুয়ে দুবাৰ যাব চাৰি গাড়ী, এইটো দুই এইটো দুই কেঞ্চেল যাব, এতিয়া টুৱেণ্টি ছেভেন ইয়াত মাইনাছে মাইনাছে প্লাছ হ'ব, ওপৰত ফাইভ থাকি যাব, তলত তোমাৰ অকল থ্ৰী থাকিব, কিন্তু নাইন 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 স্কুৱাৰ এটা থাকিব অকল। ইয়াৰ পাছত আমি টুৱেণ্টি ছেভেনটো যদি কিউবত ভাঙোঁ তেন্তে থ্ৰী কিউব জানো আমি টুৱেণ্টি ছেভেন হয়, গতিকে মই থ্ৰী কিউব লিখিলোঁ, বাকী তোমাৰ পাৱাৰখিনিকে থাকিব। এতিয়া নাইনটো যদি থ্ৰীৰে ভাঙোঁ তেন্তে স্কুৱাৰ হ'ব থ্ৰী স্কুৱাৰ ইনটু নাইন, বাকী বাহিৰৰ ঘাট দুইটো লিখিছোঁ। এতিয়া ইয়াতো একে দুটা ঘাট পূৰণ হ'ব, মই পূৰণ কৰিছোঁ, এই থ্ৰীটো এই থ্ৰীটো কটাকটি যাব, এতিয়া আমি থ্ৰী টু পাৰ ফাইভ পাম, আৰু এইফালে থ্ৰী টু পাৰ কিমান হ'ব ফ'ৰ হ'ব। এতিয়া যদি ইয়াক কৰোঁ আমি ঘাটকেইটা কি হৈ যাব যোগ হৈ যাব, ফাইভ প্লাছ ফ'ৰ হ'ব, আৰু টোটেলটো আমি পাম থ্ৰী টু পাৰ নাইন, তো এইটো হ'ব কুৱেশ্যন নম্বৰ ফাইভৰ আনচাৰ। এই ভিডিঅ'টোত মই অকল থ্ৰী পাঁচলৈকে দেখুৱালোঁ, ফাৰ্ষ্টৰকেইটা মই পাছত ভিডিঅ'ত দেখুৱাম, কিবা বুজি নাপালে মোক কমেণ্টত জনাব, থেংক ইউ।